যিসমূহৰ কোনো প্ৰতিবাদৰ ভেলু নাই, কাৰণ প্ৰতিবাদ কৰাৰ যুক্তিটো ক'ত আছে? 10 বছৰ 15 বছৰ দৰমহা নোপোৱা মানুহক আমি 6,500 ৰেগুলাৰ পইচা দিয়াৰ ব্যৱস্থা কৰিছোঁ। এতিয়া প্ৰথম দিয়া দিনাখনে যদি কোনোবাই কয় যে 6,500 কম, মোক 10,000 লাগে, তাৰতো কোনো সমাধান নাই। 10,000 দিলে 15,000 লাগে বুলি ক'ব, গতিকে তাৰ কোনো সমাধান নাই। এচাম মানুহ আছে যে দায়িত্বটো নকৰাকৈ অধিকাৰ বিচাৰে, সকলোৱে দায়িত্ব কৰক। আৰু ইয়াত যিহেতু এইটো স্বেচ্ছাসেৱকৰ চাকৰি, ইয়াত কোনো চাকৰি নহয়, স্বেচ্ছাসেৱকৰ কাম। কাম নকৰিলে বেলেগ স্বেচ্ছাসেৱক ওলাই সেই কাম কৰিব, তেতিয়া তেওঁলোকে নিজে আঁতৰি যাব। গতিকে মই তেওঁলোকক কৈছোঁ যে তেওঁলোকে এইবিলাকত নগৈ ভালকৈ কাম কৰি মানুহৰ মন জয় কৰক, যাতে আমি 6,500ৰ পৰা বঢ়াই দিব পাৰোঁ। তাৰপিছত একেদিনাই এইটো কোনোবাই দৰমহা নোপোৱা মানুহ এটাক আমি ৰেগুলাৰ দৰমহা দিয়া ব্যৱস্থা কৰিছোঁ। আৰু গোটেই কেন্দ্ৰ চৰকাৰৰ পলিচিটো হ'ল দৰমহা দিয়া নহয়, তেওঁলোকে নিজে স্কীমটো চলাই মানুহৰ পৰা পইচা তুলি তাৰ পৰা তেওঁলোকে উপাৰ্জন কৰা। গতিকে আমিতো তাক বাদ দিও আমি তেওঁলোকৰ অসুবিধাবিলাক চাই আমি এটা মাননি তেওঁলোকক চৰকাৰৰ ফালৰ পৰা 15 ফাইনেন্স কমিশ্যনৰ পৰা দিছোঁ। ইয়াত কিছুমান মানুহৰ অসন্তোষ থাকিব, কিন্তু মই নাভাবোঁ আপোনালোকে সেই 10-15জনক দেখি থাকে। আমি ইতিমধ্যে 5,000 দিছোঁ, 15জনৰ কি ভেল্যু আছে? 4,500তো কামেই কৰি আছে, ক'ৰবাত 50টা 100টাই কাম কৰা নাই। সেইটো লৈ কেইদিনমান পিছত দেখিব সেইবিলাক আঁতৰি যাব, বেলেগ মানুহে কাম কৰিব। যিসমূহৰ কোনো প্ৰতিবাদৰ ভেলু নাই, কাৰণ প্ৰতিবাদ কৰাৰ যুক্তিটো ক'ত আছে? 10 বছৰ 15 বছৰ দৰমহা নোপোৱা মানুহক আমি 6,500 ৰেগুলাৰ পইচা দিয়াৰ ব্যৱস্থা কৰিছোঁ। এতিয়া প্ৰথম দিয়া দিনাখনে যদি কোনোবাই কয় যে 6,500 কম, মোক 10,000 লাগে, তাৰতো কোনো সমাধান নাই। 10,000 দিলে 15,000 লাগে বুলি ক'ব, গতিকে তাৰ কোনো সমাধান নাই। এচাম মানুহ আছে যে দায়িত্বটো নকৰাকৈ অধিকাৰ বিচাৰে, সকলোৱে দায়িত্ব কৰক। আৰু ইয়াত যিহেতু এইটো স্বেচ্ছাসেৱকৰ চাকৰি, ইয়াত কোনো চাকৰি নহয়, স্বেচ্ছাসেৱকৰ কাম। কাম নকৰিলে বেলেগ স্বেচ্ছাসেৱক ওলাই সেই কাম কৰিব, তেতিয়া তেওঁলোকে নিজে আঁতৰি যাব। গতিকে মই তেওঁলোকক কৈছোঁ যে তেওঁলোকে এইবিলাকত নগৈ ভালকৈ কাম কৰি মানুহৰ মন জয় কৰক, যাতে আমি 6,500ৰ পৰা বঢ়াই দিব পাৰোঁ। তাৰপিছত একেদিনাই এইটো কোনোবাই দৰমহা নোপোৱা মানুহ এটাক আমি ৰেগুলাৰ দৰমহা দিয়া ব্যৱস্থা কৰিছোঁ। আৰু গোটেই কেন্দ্ৰ চৰকাৰৰ পলিচিটো হ'ল দৰমহা দিয়া নহয়, তেওঁলোকে নিজে স্কীমটো চলাই মানুহৰ পৰা পইচা তুলি তাৰ পৰা তেওঁলোকে উপাৰ্জন কৰা। গতিকে আমিতো তাক বাদ দিও আমি তেওঁলোকৰ অসুবিধাবিলাক চাই আমি এটা মাননি তেওঁলোকক চৰকাৰৰ ফালৰ পৰা 15 ফাইনেন্স কমিশ্যনৰ পৰা দিছোঁ। ইয়াত কিছুমান মানুহৰ অসন্তোষ থাকিব, কিন্তু মই নাভাবোঁ আপোনালোকে সেই 10-15জনক দেখি থাকে। আমি ইতিমধ্যে 5,000 দিছোঁ, 15জনৰ কি ভেল্যু আছে? 4,500তো কামেই কৰি আছে, ক'ৰবাত 50টা 100টাই কাম কৰা নাই। সেইটো লৈ কেইদিনমান পিছত দেখিব সেইবিলাক আঁতৰি যাব, বেলেগ মানুহে কাম কৰিব। যিসমূহৰ কোনো প্ৰতিবাদৰ ভেলু নাই, কাৰণ প্ৰতিবাদ কৰাৰ যুক্তিটো ক'ত আছে? 10 বছৰ 15 বছৰ দৰমহা নোপোৱা মানুহক আমি 6,500 ৰেগুলাৰ পইচা দিয়াৰ ব্যৱস্থা কৰিছোঁ। এতিয়া প্ৰথম দিয়া দিনাখনে যদি কোনোবাই কয় যে 6,500 কম, মোক 10,000 লাগে, তাৰতো কোনো সমাধান নাই। 10,000 দিলে 15,000 লাগে বুলি ক'ব, গতিকে তাৰ কোনো সমাধান নাই। এচাম মানুহ আছে যে দায়িত্বটো নকৰাকৈ অধিকাৰ বিচাৰে, সকলোৱে দায়িত্ব কৰক। আৰু ইয়াত যিহেতু এইটো স্বেচ্ছাসেৱকৰ চাকৰি, ইয়াত কোনো চাকৰি নহয়, স্বেচ্ছাসেৱকৰ কাম। কাম নকৰিলে বেলেগ স্বেচ্ছাসেৱক ওলাই সেই কাম কৰিব, তেতিয়া তেওঁলোকে নিজে আঁতৰি যাব। গতিকে মই তেওঁলোকক কৈছোঁ যে তেওঁলোকে এইবিলাকত নগৈ ভালকৈ কাম কৰি মানুহৰ মন জয় কৰক, যাতে আমি 6,500ৰ পৰা বঢ়াই দিব পাৰোঁ। তাৰপিছত একেদিনাই এইটো কোনোবাই দৰমহা নোপোৱা মানুহ এটাক আমি ৰেগুলাৰ দৰমহা দিয়া ব্যৱস্থা কৰিছোঁ। আৰু গোটেই কেন্দ্ৰ চৰকাৰৰ পলিচিটো হ'ল দৰমহা দিয়া নহয়, তেওঁলোকে নিজে স্কীমটো চলাই মানুহৰ পৰা পইচা তুলি তাৰ পৰা তেওঁলোকে উপাৰ্জন কৰা। গতিকে আমিতো তাক বাদ দিও আমি তেওঁলোকৰ অসুবিধাবিলাক চাই আমি এটা মাননি তেওঁলোকক চৰকাৰৰ ফালৰ পৰা 15 ফাইনেন্স কমিশ্যনৰ পৰা দিছোঁ। ইয়াত কিছুমান মানুহৰ অসন্তোষ থাকিব, কিন্তু মই নাভাবোঁ আপোনালোকে সেই 10-15জনক দেখি থাকে। আমি ইতিমধ্যে 5,000 দিছোঁ, 15জনৰ কি ভেল্যু আছে? 4,500তো কামেই কৰি আছে, ক'ৰবাত 50টা 100টাই কাম কৰা নাই। সেইটো লৈ কেইদিনমান পিছত দেখিব সেইবিলাক আঁতৰি যাব, বেলেগ মানুহে কাম কৰিব।